আচ্ছা যি ব্যক্তিয়ে কলিমা পাঠ কৰিব তেওঁৰ সকলো ছগীৰা গুণাসমূহ সৰু সুৰা গুণাসমূহ আল্লাহে ক্ষমা কৰি দিব মাফ কৰি দিম সেয়া লাগিলে সাগৰৰ সেনাৰ পৰিমানে হওক তথাপিও আল্লাহে ছগীৰা গুণাসমূহ মাফ কৰি দিব যি ব্যক্তিয়ে দৈনিক এশবাৰ এই কলিমাটো পাঠ কৰিব আৰু এই হাদীচটো হৈছে বোখাৰী শ্বৰীফৰ হাদীচ হাদিচ নম্বৰ চাৰিশ পাঁচ নং হাদীচ আৰু এই হাদীটো মুছলিম শ্বৰীফটো আছে আৰু মুস্নাদ আহমদ নামৰ হাদীচ গ্ৰন্থটো আছে আল্লাহাম ইচাৰ কৰিছে যিজন ব্যক্তিয়ে প্ৰত্যেক দিনাই দৈনিক এশবাৰ এই কলিমা পাঠ কৰিব আৰু কলিমাটো হৈছে চুবাহানহি বা বিহানী আপোনালোকক মই লিখি দিম আপোনালোকে মুখস্থ কৰিবি বা বিহান দিহি চুবাহানৱ লি বা বিহান দিহি এই কলিমাটো যি ব্যক্তিয়ে দৈনিক এশ বাৰ পাঠ কৰিব সেইজন ব্যক্তিৰ যিমানবোৰ সৰু সুৰা ছগীৰা গুণাসমূহ আছে আল্লাহৰ বুলি সকলো ক্ষমা কৰি দিব লাভ কৰি দিব সেয়া লাগিলে সাগৰৰ তথাপি আৰু আমি প্ৰত্যেকজন ব্যক্তিয়ে এই হাদিচৰ ওপৰত আমল কৰাৰ চেষ্টা কৰিব লাগে কাৰণ আমি প্ৰত্যেকজন গুণাহাৰ উম্মত আৰু আমি কমজোৰ উম্মত হয় আপোনাৰ মোৰ সজে প্ৰতি গুণা হয় সেয়েহে যিবিলাক আপোনাৰ মোৰ ভুলে ক্ৰমে হৈ যোৱা ছগীৰা গুণাহৰ বাবে আমি এইবিলাক কলিমা এইবিলাক আমল কৰিব লাগে আৰু এই হাদীচটো কেতিয়াও মিছা হব নোৱাৰে এইটো আল্লাহৰ নবীৰ হাদী হয় এইটো মই কোৱা হাদীচ নহয় কোনো আলিম ওলামাসকলে কোৱা হাদীচ নহয় এইটো বুখাৰী শ্বৰীফৰ হাদীচ হয় মুছলিম শ্বৰীফৰ হাদীচ হয় আৰু মুস্নাবে আহমদ নামৰ হাদীচ গ্ৰন্থটো আছে আৰু এই হাদীসটো গ্ৰহণযোগ্য হয় চহী হয় সেয়েহে আমি প্ৰত্যেকজন ব্যক্তিয়ে যিহেতু কমজোৰ উন্মাত হয় গুণাহগাৰ উম্মত হয় আপোনাৰ মোৰ সকলো সময়তে গুণাহ হয় আমি গুণাহ কৰি পেলাওঁ আমি অজানিতে আমি ফুলক্ৰমে কিছু সৰু সুৰা গুণা কৰি পেলাওঁ কিন্তু আমাৰ অনুভৱ নহয় সেয়েহে আমি প্ৰত্যেক দিনাই বেছি সময় নালাগে প্ৰত্যেক দিনা আমি কি কৰিম চোবাহানত লয়হি হোৱা বিহান দিহি চবাহানৰ লি হোৱা বিহান দিহি এই কল্যাটো এশবাৰ পাঠ কৰি থাকিম যিবিলাক আমি অজানিতে হৈ যোৱা ভুলবোৰ কৰিছো যিবিলাক আমি ভুলে ক্ৰমে অজানিতে নজনাতে আমি কিছু সৰু সুৰা চকীৰা গুণাহ কৰিছো সেইবিলাক আল্লাহে ক্ষমা কৰি দিব নিশ্চয় মাফ কৰি দিব সেয়েহে আমি প্ৰত্যেকজন ব্যক্তিয়ে দৈনিক এশ বাৰ এই আমলটো কৰাৰ চেষ্টা কৰিম ইমচাৰ